হাতনি মেলু আনিবলৈ তোৰ আকাশৰ মণি তই ঢুকি পালে আনিবি কতিয়া কি যে ভুল কৰিছো মই জীৱনত কি যে ভুল কৰিছো মই এনেকুৱা এজনী ছোৱালীক বিয়া পাতিম যিজনী ছোৱালী চুলিখিনি ঘন হ'ব লাগিব আৰু চুলি দীঘল হ'ব লাগিব কাৰণ মই যদি পাছত চাকৰি নকৰোঁ ন তেতিয়া তাই হৰা চুলি বিকেটো খাব পাৰিম অ ভন্টি এইখনত কি লিখা আছে চাই দিয়াচোন জানো জানা যদি কোৱা জানো জানা যদি কোৱা আকৌ জানো ঐ জানা যদি নকওঁ কেলে এইখনতে লিখা আছে জানো বুলি ঐ কালি এটা ভিডিঅ' বনাইছিলো 5টা ভিউ আহিছে 3টা লাইক আহিছে এটা বাৰু মই নিজে মাৰিছিলো এটা আকৌ তাক কৈছিলো সি মাৰি দিছে আৰু এটা লাইক আহিছে জানো মই দিছো আকৌ এটা তাই দিছে এনেকে সাপোৰ্ট কৰি যাব আমি ফেমাস হৈ যাম মলয়া বাইদেউৰ জীয়েক লম্বা লম্বা চুপ অকলে হেনো চিঙি দিয়ে ডাঙৰ এটা ফুল মদাহীজনী হলে মই মলয়া বাইদেউৰ জীয়েককে বিয়া পাতিম দেউতা এই তুমি মোৰ বিয়া হবা নাই হয়তো বাসি বাসি তোমাকে বাসি মোক কেলে বাচিবি তই মই মাছ নেকি টিকটক এটাকে বনাই লং বাই ঐ নব বনাব নেকি ইয়াই মই হে নবনাম নে বনাচোন বনা ধুনীয়াকে বনা মা আহিল হ'ব সোনকালে বনা আও দেখিছনে ৰাতিপুৱাই হেনো টিকটক ভিতৰত কাম কৰি আছে সেইবোৰ কৰিবগে নোৱাৰো এজনীটো পৰীক্ষা আছে পঢ়া শুনা নাই ধ্বংস ক্ষীণ ছোৱালীৰ লগত কেতিয়াও তৰ্ক কৰিবলৈ নাযাব কাৰণ শুকান জলকীয়াৰ জাল বেছি উবুলু নমস্কাৰ তুমি এগিলাস মদ খালেও মদাহি আৰু 10 গিলাস মদ খালেও মদাহি সো তুমি ৰমৰ বটল এটা খালেও মদাহি আৰু দামী বিয়েৰৰ বটল এটা খালেও তুমি মদাহি কিন্তু অসমৰ মুখ্যমন্ত্ৰী কোন মুখ্যমন্ত্ৰী আমাৰ কংগ্ৰেছৰ নেকি ঠিক আছে আপোনালোকৰ কংগ্ৰেছৰে মুখ্যমন্ত্ৰীজনৰ নাম কওক নৰেন্দ্ৰ মোদী অসমৰ মুখ্যমন্ত্ৰী কংগ্ৰেছৰ নৰেন্দ্ৰ মোদী ঐ ভাল পাওঁ বুলি কোৱা না নকওঁ ময়ো কওঁ তোমাক অ মা বুঢ়াৰী পাই গলো টিকটক কৰে নেকি কৰে দেখোন তেন্তে কেনচেল এক্সকিউজ মি তুমি টিকটক কৰা ন হয় কৰো মই লাইক কৰোঁ থেংক ইউ দেই মোক মানে সবেই লাইক কৰে আৰে মই তোমাৰ ভিডিঅ' কথা কোৱা নাই মই লাইক কৰোঁ মানে লাইক এপত ভিডিঅ' বনাওঁ পাগল